হাই গাইজ, আসসালামু আলাইকুম, নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। আজি গধূলি সময়ত ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভাবিছোঁ ৰাতি আজি মই কি বনাম কি নবনাম কিছু সময় আপোনালোকক দেখুৱাম। বৰ্তমান মই ল'ৰাটোক পঢ়োৱাবলৈ ওলাইছোঁ, তাক পঢ়াই কেনে মই ভাত বনাম। ভাত বনাব আহি কেনে আকৌ মই আপোনালোকৰ ওচৰত এটা বস্তু দেখাম বুলি ভাবিলোঁ। এইটো ভিডিঅ' কৰা ষ্টেণ্ড, ভিডিঅ' কৰিব পাৰি, চেলফিও ল'ব পাৰি আৰু থৈ কেনেও ভিডিঅ' কৰিব পাৰি। বহুতে সুবিধা, কম খৰচতে কম দামতে লৈছিলোঁ মই অনলাইন কৰি। তাকে আপোনালোক এবাৰ দেখুৱাই দিম বুলি ভাবিলোঁ। আগেয়ে মই গোটেই মই আৰু মোৰ ল'ৰাটো গোটেই আগে শুলকাই মুলকাই চাইছোঁ, সেইকাৰণে এতিয়া সেনেকুৱাকৈ দেখুৱাব নোৱাৰিলোঁ, কিন্তু ডাইৰেক্ট খুলি কেনে দেখুৱাই দিছোঁ। সুবিধা বহুখিনিয়ে আছে, কিন্তু ইয়াতে এটা নট আছে, নটটো কেতিয়াবা ওলাই যায়, এনেই বেলেগ আৰু এনেও সুবিধা নাই। ইয়াতে টচ আছে, এটা টচৰ নিচিনা, তাতে মোবাইলটোৰ ওপৰত দি কেনে ভিডিঅ'টো কৰিব পাৰে। এইটো টচটো জ্বলাই কেনে অলপমান এন্ধাৰ হ'লে দিব পাৰি, এনেই বেয়া লগা নাই। দূৰৰ পৰাও কৰিব পাৰি, দীঘল কৰি দিব পাৰি, চুটি কৰি দিব পাৰি। মোৰ যিহেতু ভিডিঅ' কৰাৰ নিজে নিজে অসুবিধা হয়, সেইকাৰণে অৰ্ডাৰ কৰিছিলোঁ। এইয়া মই কেৰাহী পাতি দিলোঁ। মই ঘৰতে আজি এটা মুৰ্গী ধৰিছিলোঁ, তাকে ভাবিলোঁ আজি ঠাণ্ডা বতাৰ মুৰ্গীৰ মাংস খাই বহুতে ভাল লাগিব। তাকে মই মুৰ্গীৰ মাংস বনাব লৈছোঁ। এই ৰহুন, আদা, এই পিঁয়াজ, তাৰপিছত এই ধনিয়াৰ গুড়া, জিৰাৰ গুড়া, গৰম মছলাৰ গুড়া, জ্বালাৰ গুড়া আৰু অলপ কালাৰ, পূৰা ধুনীয়াকৈ যি কৰে ৰঙাকৈ ধুনীয়া বনাম বুলি ভাবিছোঁ। তাৰপিছত তেল গৰম হ'ল, তেজপাত দি দিছিলোঁ, পিঁয়াজো দিলোঁ, অলপ ৰহুনো দি দিম, এইখিনি ৰহুন দি দিছোঁ। ঠাণ্ডা বতৰত কিন্তু এনেকুৱাকৈ পূৰা মছলা পাতি দি মাংসৰ আঞ্জা খাই মজাই বেলেগ, নহয় জানো? সেইবাবে আজি ময়ো ভাবিলোঁ এনেকুৱা ঘৰৰে মুৰ্গী বনাওঁ। মাজে মাজে খায়ে থাকোঁ মুৰ্গীৰ মাংস, হয়তো দেখুওৱা নহয়। আজি মই ভাবিলোঁ আজি আপোনালোককো দেখুৱাওঁ মোৰ ভিডিঅ'ৰ দ্বাৰাই। এইয়া মই মাংস বহাই দিছোঁ, নিমখ দি দিছোঁ,
তাৰ পিছত গোটেই ভাত তৰকাৰী হ'ল। এয়া ভাত লৈছোঁ, এই লোকেল মুৰ্গীৰ বাতি, নেমু, এইখিনি পদিনা। এই পদিনাখিনি মই বনোৱা নাই দেই, মোৰ হাজবেণ্ডেহে বনাইছে। তেওঁ ক'লে অলপ পদিনাও আনি বনাওঁ দেই, এইটো মাছ ভাজি। তাৰপিছত এইখিনি দাইল, দাইলখিনিও কিন্তু এতিয়াই বনাইছোঁ দেই মই। আৰু দাইলত গোটা ৰহুন দিওঁ, বহুত ভাল লাগে। আৰু এইখিনি কাষতে ভাজি, নেচৰা আৰু আলু ভাজি। তাৰপিছত এয়া আমি এতিয়া ৰাতি পুৰা ঠাণ্ডা, বৰষুণ কি জোৰে বৰষুণ দি আছে, এতিয়া এয়া খাম। কাৰ খাবৰ মন গৈছে কমেণ্ট কৰি জনাবা চবাই।